সময়তো ঠিক ঠাকে আছে বাৰু আপোনালোকৰ মই ঠিক থাকে আছেতো আজি মই আপোনালোকক এটা বস্তু দেখাম আৰু সেইটো আপুনি পাউচ কৰিব পাৰিব তো আপোনাৰ যি আঠা হওক আঠা লিখিব মুঠতে আঠা আৰু কেচি আৰু কিবা এখন কিতাপ হ'বহি মানে তাৰপিছত মই মই কিবা কিবি লিখি থৈছোঁ এখন পেস্ট লম দু পেস্ট লম মানে লব লাগে তো মাজার পেস্ট মই ফালি লব তো ফালি লল এপ্রেহ দুফল করেম

আপুনি আপুনি মানে আৰু এনেকৈ কৰি দিব তাৰ পেষ্ট হৈ গ'ল আৰু এখন লাগিব ৰ'ব তাৰপিছত ইখন পেষ্ট ল'ম ইখন পেষ্ট লোৱাৰ পিছত এনেকৈ দিব আধা কাটিব তাৰপিছত কাঁইচ ত' কৰি ল'লোঁ কাঁইচ সোনকালে মই এখন এনেকৈ দিওঁ হৈ গ'ল দেই এতিয়া মই পিক কাৰণে কাটো ত' এই দুখন কাটি ল'লোঁ তাৰপিছত যোনখন পেষ্ট আমি এনেকৈ থৈছিলোঁ সেইখন পেষ্ট এনেকৈ কৰিছিলোঁ ন এতিয়া সেইখন মেলি পেনাই আঠাত লওক গাইজ আঠাটো ক'ত লগাব চাৰেনে ইয়াত এনেকৈ এনেকৈ লগাব কে গাইজ ধুনীয়াকৈ এনেকৈ কৰি ল'ব হ'বনে তাৰপিছত ধুনীয়াকৈ ইয়াত আৰ্ট এটা কৰিব আপোনাৰ মন গাইজ ধুনীয়াকৈ আৰ্টটো কৰি ললোঁ তাৰপিছত বাহিৰৰ এডোখৰী ডিজাইন দিম অ'কে গাইজ ধুনীয়াকৈ ইয়াত পাউছ লিখি ললোঁ আৰু ইয়াত ডিল দি দিলোঁ দিল হ'ল আৰু এইডোখৰীত আঁচ এডাল দি দিওঁ আঁচ দি পিনে ফুল ফুল দি দিওঁ গাছ দি ললোঁ